Hi friends, I am Lokhi Pujar Karone. Lekhi sene ki dunia ke rongguliya kiyesu. Kenu ka hoise janabo sun. Eidal mala banaise mo swaliye ghorote kagojere kati kine eneke hojai dise. Hi friends, welcome to my YouTube channel. Aji mor video ti loi apnalokok swagatam janaisu. Aji moi ki ki koru puja boli apnalokok dekhai jam. অলপ অলপ ভিডিও কৰিছোঁ গতিকে সেই ভিডিঅ'খিনি আপোনালোকৰ আগত দেখাম বুলি ভাবিছোঁ গতিকে আপোনালোকে চাই যাবচোন এনেকৈ মই পূজাখিনি আৰম্ভ কৰিছোঁ প্ৰসাদ ভোগ লগাই এনেকৈ পূজা ভাগ আৰম্ভ কৰিছোঁ ঘট স্থাপন কৰিছোঁ এয়া পাচালিখন অলপ দেরিকৈ পূজাখিনি পড়া হওয়ার পিছত মই পাচালিখন পঢ়িম গতিকে আপনাদের ভিডিওটো শেষরলকে চাই যাবছুন দে স্ক্রিপ নকৰিব ভিডিওটো এনেকে দুয়ার মুখতো এনেকে চাকি দিছো আলপনা আঁকিছো চাকছন এনেদে মই আরতি কৰিছো মা দেৱী এনেকে মই ভোগ প্ৰসাদ দিলোঁ দি মা লক্ষীক পূজা কৰিছোঁ বামুণ নোহোৱা কৰি এনেকে মই প্ৰতি বছৰে ঘৰতে পূজা ভাগ কৰোঁ আপোনালোকে চাই কেনেকুৱা পালে জনাবচোন হেই ফ্ৰেণ্ড আজি প্ৰিয়া লক্ষী পূজা আমাৰ কৰা হৈ গ'ল এয়া মই চাদৰ মেখেলা পিন্ধি দিছোঁ চাদৰ মেখেলা পিন্ধি মই পূজা পাতল একচুৱেলি চাদৰ মেখেলা পিন্ধিয়ে পূজা কৰোঁ ঘৰতে হওক বা ক'ৰবাত বেলেগত পূজা চূজা চাব গ'লেও তেনেকৈ মেখেলা চাদৰ পিন্ধি যাওঁ আজিও ঘৰতে মেখেলা চাদৰ এযোৰ পিন্ধি ভাল কি ধুনীয়াকৈ চাওকচোন লক্ষী পূজাখিনি কৰিলোঁ ঘৰত পাতি ধুনীয়াকৈ প্ৰসাদ ভোগ লগাই মা দেৱীক পূজা কৰিলোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব দেই হেল্ল' ফ্ৰেণ্ডছ আজি লক্ষী পূজাৰ এই ভিডিঅ'টো কেনেকুৱা পালে জনাব এইখিনিয়ে আছে বেছি